কাশ্মীৰত নহাৰ আগলৈকে ভবা নাছিলোঁ যে কাশ্মীৰখন ইমান বেছি আপোন হৈ পৰিব আৰু লগতে এই কাশ্মীৰী পৰিয়ালটো, এই সৰু পৰিয়ালটো। আৰু আপোনালোকৰ লগত এনেকুৱা হয়নে, দুদিনীয়া চিনাকি এজন বহুত বেছি আপোন হৈ পৰে? কাশ্মীৰী মানুহবোৰতো আপোন হৈ পৰিছে, লগতে কাশ্মীৰী খাদ্যাভাসসমূহ লাহে লাহে আপোন হ'বলৈ ধৰিছে। আৰু কাশ্মীৰ আহি যদি কাশ্মীৰী পোলাও, মটন, ৰোগেন জুচ আৰু কেচাৰৰ কিবা এটা মিঠাই নাখায়, তেতিয়া কাশ্মীৰ ট্ৰিপ ইনকমপ্লিট বুলি কয়। আৰু সেইকাৰণে কাশ্মীৰী খানা খাবলৈ আমি পাই গ'লোগৈ খাইবাৰ ৰিজৰ্ট। আৰু এই খাইবাৰ ৰিজৰ্টখন গুলমাৰ্গৰ সকলোতকৈ লাগজাৰিয়াছ আৰু কষ্টলিয়েষ্ট ৰিজৰ্ট বুলি জনা যায়। ইয়াৰ পাৰ নাইট কেতিয়াবা লাখত গুচি যায়। আৰু যেতিয়া শ্বাহৰুখ খান আহিছিলে, বৰুণ ধৱন আহিছিলে, মানে যিকোনো চেলিব্ৰিটি আহিলে গুলমাৰ্গৰ এই ৰিজৰ্টখনতে ষ্টে কৰে। আৰু বহুত বেছি ধুনীয়া হয়, ভিতৰতে এখন বেলেগ এখন গুলমাৰ্গ বনাই থৈছে ইয়াৰ ভিতৰতে। বহুত বেছি এক্সপ্ল'ৰ কৰিব নোৱাৰিলোঁ আমি। আৰু ইয়াত যিখন কেফেটেৰিয়া আৰু ৰেষ্টুৰেণ্ট হয়, সেইখন গুলমাৰ্গৰ ভিতৰত সকলোতকৈ বেষ্ট কেফে আৰু ৰেষ্টুৰেণ্ট বুলি জনা যায়। হৈছে হোটেল ৰুমখিনি, ইয়াৰ পৰা সেই ভিউটো দেখি কিন্তু বহুত ধুনীয়া লাগিব। অৰ্ডাৰ কৰিছোঁ কাশ্মীৰী ৰোগেন জুচ, তাৰপিছত কাশ্মীৰী পোলাও আৰু ফিৰনি, যিটো কাশ্মীৰৰ এইবিলাক অথেণ্টিক ডিছ। আৰু মটন ৰগন জুচটোৰ খাচিয়াত কি জানেনে, ইয়াত এবিধ ফুল ব্যৱহাৰ কৰা হয়। সেই ফুলবিধৰ নাম হৈছে এলকেনেট। আৰু ইয়াৰ শিপাটো ব্যৱহাৰ কৰে ফ্লেভাৰৰ কাৰণে, আৰু কাশ্মীৰী ৰেড চিলিজ। সেই গোটেই স্পাইচেছখিনি এই মটন ৰগন জুচটো বহুত বেছি টেষ্টি কৰি দিয়ে, আৰু লগত নান। আৰু এয়া হৈছে কাশ্মীৰী পোলাও। মই বুজাব জনা নাই কেনেকুৱা ধুনীয়া হয়। আমাৰ অসমত খোৱাকেইটাটো বেলেগে হয়, এইটোহে আচল মটন ৰগন জুচ। বহুত ভাল লাগিছে খাই। কেনেকুৱা পালা পোলাওটো? সুদাকৈ ভাল লাগিছে, টেষ্টটো চামথিং ডিফাৰেণ্ট হয়, কিবা এটাতো বেলেগ ষ্টাইলতে বনাই লওঁ। যেতিয়া গুলমাৰ্গ আহে খাইবাৰত আহিব, ইয়াত কফিটো ধুনীয়া হয়। কফিটো মই এনেই শুনিছোঁ, ট্ৰাই কৰা নাই। ৰোগান জুচ কাশ্মীৰী পোলাও ট্ৰাই কৰিব, মাষ্ট ট্ৰাই। ইমানেই ভাল লাগিলে, মোৰ প্লেটখন চাওক, সেইফালে খায়ে আছে। কেনেকুৱা লাগিছে তোমাৰ মাটনটো? মানে আল্টিমেট, এনেকুৱা মাটন ৰোগান জুচ মই খোৱাই নাই কেতিয়াও লাইফত। নালি নেহাৰিকেইটা পুৰা ক্লিন হৈ গৈছে। আৰু একেবাৰে লাষ্টত কেচাৰ ফিৰনি, আৰু আজিৰ ষ্টাৰ অফ দ্য ডিছ। কাশ্মীৰ আহিলে কেচাৰ ফিৰনি ট্ৰাই নকৰাকৈ নাথাকিব, বহুত বেছি টেষ্টি আছিলে এই কেচাৰ ফিৰনিখিনি। আৰু ইয়াৰ যিটো মিঠা হয় সেইটো পুৰা বেলেঞ্চ কৰিছিলে। মই টেষ্ট ৱাইজ ইয়াৰ ৰেটিংটো 10/10 দিম। ছ'ল ছেটিছফাইং টেষ্ট আছিলে এই ফিৰনিখিনি। খানা খাই মেলি এতিয়া ৰিটাৰ্ণ আমাৰ হোটেললৈ গৈ আছোগৈ। আমাক ফিৰনিটো কমপ্লিমেণ্টেৰি দি দিলে, কাৰণ আমাৰ সেই বাকী বহুত বস্তু অৰ্ডাৰ কৰিলোঁ যে প্ৰাইচবোৰ বেছি হয়, ষ্টিল যিটো টেষ্ট হয় সেই টেষ্টটো পোৱাৰ পিছত মানে পইচাটো দিবলৈও বেয়া নালাগে। বস্তু এটা বনাব লাগে, তোমাৰ কাৰণে বনাই আছো। বনিবনে? কি বনাইছা বা? বনাই আছো কিবা এটা। গছ কিবা বৰফ পৰা গলি গ'লগৈ, তাত পৰি আছিলে, আজি ৰ'দ পৰিছেতো। অঁ ৰ'দ পৰিছে, ভাগিব। খালী হাতে দি বনাব লাগিব নে? নালাগে, হৈ যাব। আজি গোটেই নীলা নীলা হৈ আছে। হ'ব থাকিব দিয়া। হাতে দি যে বৰফ বনাই দিছোঁ সেইকাৰণে কৈছে তোৰ থেংক ইউ। বনিছেনে হাৰ্ট শ্বেপ বনিছেনে? চাওক দেখ, বনিছে বনিছে, হাৰ্ট এটা বনি গ'ল, লিটল হাৰ্ট এটা বনাই দিলে ধুনীয়াকৈ। আৰু সময়বোৰ কিমান গতিশীল চাওকচোন, দুদিন সময় কেনেদৰে পাৰ হৈ গ'ল অনুভৱেই নহ'ল অকণমানো। আৰু কোনোবা এখন ঠাই যিমান বেছি ভাল লাগে, এৰি থৈ অহাৰ সময়কণত আৰু বেছি বেয়া লাগে। মোৰ কিন্তু বহুত বেছি বেয়া লাগে। আৰু গুলমাৰ্গৰ সেই বৰফৰ পাহাৰৰ প্ৰতিচ্ছবিবোৰ সেই দুটা দিন মোৰ মনত সদায় সজীৱ হৈ থাকিব। ভগৱানে যদি ভালে কুশলে ৰাখে, আকৌ এদিন এই গুলমাৰ্গলৈ ঘূৰি আহিম।
ৰিটাৰ্ণ যাওঁতে আমি ড্ৰাং ৱাটাৰফল চাম ভাবিছিলোঁ, কিন্তু আকৌ টেনমাৰ্কৰ পৰা এক্সট্ৰাকৈ সেইখন গাড়ী ল'বগৈ লাগিব, বেলেগ গাড়ী 1000 rupees লয় টেনমাৰ্কৰ পৰা ড্ৰাং ৱাটাৰফল, যিটো ফ্ৰ'জেন ৱাটাৰফল হয়, তাত যোৱা নহ'লে সেইটো কেঞ্চেল কৰিবলগীয়া হ'ল, উপায় নাই। ৰিটাৰ্ণ গৈ আছোঁ শ্ৰীনগৰ। শ্ৰীনগৰ আজি আমাৰ হাউচ বোট ষ্টে আছে ডাল লেকত, আৰু কাশ্মীৰৰ পশ্মিনা বুলি এখন শ্বল আছে, সেইখন ৱৰ্ল্ড ফেমাছ হয়। আৰু আমি শ্ৰীনগৰ যোৱা ৰাস্তাতে এখন ফেক্টৰী দোকান আছিলে, তাতে সেই শ্বলখন কেনেকৈ বনায় চাই যাওঁ বুলি সোমালোঁ। এইটো হৈছে মোৰ আজিৰ গেটআপটোত, ঠাণ্ডাত মানে কাপোৰ কেনেকৈ কেনেকৈ পিন্ধিবলগীয়া হৈছে, পুৰা মতি লাগি আছে দেখিবলৈ, ভিতৰত তিনিটা লেয়াৰ আছে, তিনিটা। য'তে যায় আমাৰ অসমত মানে কি ক'বা, চাহ গ'লে চাহকাপ দিয়ে, ইয়াত য'তে যায় ৱেলকাম ড্ৰিংক, দোকানত যাওক, হোটেলত যাওক, কাশ্মীৰী কাৱা সেইটো থাকিবই। ইয়াৰ কাশ্মীৰী শ্বল, এখন ট্ৰেডিশ্যনেল হয় পশ্মিনা, যিটো কাশ্মীৰৰ হেৰি হয়, এখন 45,000। পশ্মিনাটো হৈছে পাহাৰৰ যিটো সৰু সৰু গছ, মানে ভেড়া ছাগলী নিচিনাই হ'ব নেকি সেইবিলাকৰ, ইয়াত যিটো নোম থাকে যে, যিটো ৰ'দ নপৰে, এই ভিতৰৰ এইডোখৰ সেইডোখৰ কালেক্ট কৰি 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 সেই তাৰ পৰা এই পশ্মিনা শ্বলখন বনাই বোলে। সেই আৰু আছে যে সেইটো হাতেদি নিট কৰে গোটেইখিনি, আৰু এয়া হৈছে ফেৰান, মই অলৰেডি লৈয়ে আহিছোঁ বাৰু মিন্ট্ৰাৰ পৰা কিনি পিনে, এখন ইয়াক পিন্ধিব গৈছোঁ, নিপিন্ধে, পিন্ধিছোঁ না, চোৱা আকৌ তুমিও কাশ্মীৰী বনি যোৱা। আৰু কাশ্মীৰৰ শ্বলকেইখনৰ বাদে কাশ্মীৰৰ হেণ্ড ৱেভেন কাৰ্পেট গোটেই পৃথিৱীত ফেমাছ হয়, আৰু 1,00,000 টকাৰ পৰা ষ্টাৰ্ট হয়। আমি ইমান দামী কাৰ্পেট কেনেকুৱানো হয় তাকে চাই যাওঁ বুলি সোমালোঁ। আৰু মেচিনত বোৱাবোৰ অকণমান কম দাম হয় হাতেৰে বোৱাতকৈ। ইয়াৰ ৱৰ্কটো চাওঁ না, কি ধুনীয়া ফাইন ৱৰ্ক হয়, পাৰ স্কুৱাৰ ফুট 1,050 rupees হয়। কাশ্মীৰ আহিলে আহিব, এইখন ফেক্টৰী হয়, এনেই দোকানবোৰত কিনাতকৈ ফেক্টৰী ভিজিট কৰিব শ্ৰীনগৰলৈ বুলি। আৰু আজি থাকিব মানে এইকেইদিন তোৰত আমাৰ লগত এই বিলায়াত ভাইয়াই থাকিব। ভাইয়ানে আজ হাম লোগ কো ঘৰ পে বুলায়া হে এজে মেহমান। এই বিলায়াত ভাই ঘৰলৈ খালী হাতে গৈ হ'ল কাশ্মীৰত প্ৰথমবাৰ, কাৰোবাৰ ঘৰত আলহী খাব যাম, খালী হাতে যাব বেয়া লাগে নহয়। ঘৰবোৰ ওপৰত কাঠৰ কাম কৰিছে, তাৰপিছত তলত কাৰ্পেট পাৰি থৈছে ঠাণ্ডাৰ কাৰণে, কাৰ্পেটটো এনেই পাৰি থ'ব লাগিব। এই বিলায়ত ভাই, ইয়ে ছটা বলা। আৰু বিলায়ত ভাই যেতিয়া আমাক ঘৰলৈ আলহী খাবলৈ মাতিলে, বিতুপন আৰু মই অকণমান ভয় খাইছিলোঁ কাশ্মীৰত আলহী খাবলৈ যাম জানো আকৌ মানুহৰ ঘৰত, কাৰণ কাশ্মীৰ বুলি ক'লে সকলোৱে ভয় কৰে, কাৰণ ছেফ নহয় বুলি কয়, কিন্তু ছেফ হয়। আৰু আমি যোৱাৰ পিছত গোটেই পৰিয়ালটোৱে আমাক ইমান ধুনীয়াকৈ আদৰ সাদৰ কৰিলে, আৰু গৈ পোৱাৰ লগে লগে লাঞ্চ কৰিবৰ কাৰণে আমাক বহুত জোৰ কৰিছিলে, কিন্তু আমি নকৰোঁ বুলি ক'লোঁ। হৈছে মিছেছ আৰু আমাক কাৱা দিছে, কাশ্মীৰী কাৱা। ये तुम्हारे लिए कुछ लाई हूँ मैं, पकड़ो पकड़ो, मान लाज करी से कौन खाएगा, ये देखो एक बार देख लो, लाज इम को रंगा बोगा न हो, तुम भी आओ, तुम भी आओ, इधर आओ, पकड़ो पकड़ो पकड़ो, ये लो यार, ये अच्छी है, आओ तुम मेरे पास आओ। हाँ, मैं बोगा मुट के बोगा रंगा बोगा पूरा है ना, श्योर भी है, श्योर, यहाँ पे हाय बोल दो सबको, हाय, यहाँ पे देखो, हाय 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 हाय, कह रही ऊपर ऊंची, लास्ट कोई से, लास्ट कोई से, लास्ट कोई से। जब से मैं आई हूँ तब से जहाँ जहाँ कावा पिया उससे ये जरा अच्छा लगा, घर वाला, हाँ घर वाला है ना, इसलिए मैंने बाहर होटल बुरत के और घाटत खुआ बुरत के तो घर तो मैंने बेसि टेस्ट है, जैसे कि हमारे घर और साथ तो बेसि भल लगे। আৰু এই কাৱাটো খালে চৰ্দি জ্বৰ একো নহয় বুলি, ঠাণ্ডাৰ পৰা প্ৰটেক্ট কৰিবলৈ। লগত দিছে এয়া কাশ্মীৰী ৰুটি, বেলনা ইউজ কৰা নাই, হাতেদি বনাইছে এইটো, আৰু ইয়াতো সকলোৱে ৰাইচে খায়, দিনত দুই টাইম, আমাৰ অসমত যেনেকে আমি দুই টাইম ৰাইচ খাওঁ, খা সকতে अंकल जी नमस्ते, नमस्ते। हाँ, आप लोग के यहाँ पे क्या बोलते हैं, नमस्ते को सलाम अलैकुम, सलाम अलैकुम, सलाम अलैकुम, रिप्लाई में मुझे क्या देना पड़ेगा, वालेकुम सलाम, वालेकुम सलाम,
গোন্ধটো আমাৰ কপুৰ যে অলপ কপুৰৰ নিচিনা গোন্ধাইছে ইমান মৰমিয়াল হয় আৰু ইমান ধুনীয়াকে হেৰি কৰিছে মোক যে সেই যিটো আনিছো আৰু লাগিব নেকি বুলি আৰু এগালমান দি পঠিয়াই উলিয়াই দিছিলে কিন্তু মই নালাগে নালাগে গলো গুলমাৰ্গ টু শ্ৰীনগৰৰ এই ব্লগটো আজি ইয়াতে খতম কৰিছো নেক্সট ব্লগত ডাল লেকৰ হাউচ বোটৰ এক্সপিৰিয়েঞ্চ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম ডাল লেকত এয়া জাষ্ট পাইছোহি ইয়াত থাকিনো কেনেকুৱা লাগে আৰু চিকাৰ ৰাইডো কৰিম গোটেই হ'ল এক্সপিৰিয়েঞ্চটো চ' আজিলৈ হ'ব এবাৰ আকৌ লগ পাম নেক্সট ব্লগত মই তো কাশ্মীৰ হওঁ ইছকি ফিজা কা ক্যা কহনা।